গুড মৰ্নিং এভৰিওৱান, আপোনালোকে নিশ্চয় ৱেইট কৰি আছে ৰেলৱে গ্ৰুপ ডি ৰিজাল্টৰ ওপৰত। সেইবাবে দিছোঁ আহি গ'ল এটা ভাল খবৰ। নিশ্চয় আজিৰ এইটো ভিডিঅ' আপোনালোকৰ বাবে ভাল খবৰ, কাৰণ আজিৰ এইটো ভিডিঅ'ত আমি আলোচনা কৰিম ৰেলৱে গ্ৰুপ ডি ৰিজাল্ট কেতিয়া দিব বা আপোনালোকে ৰিজাল্টটো কেতিয়া পাব। যোৱাকালিতে ভিডিঅ' বনাম বুলি ভাবি আছিলোঁ, কিন্তু বিশেষ এটা অসুবিধাৰ বাবে ভিডিঅ'টো দিয়া নাছিলোঁ। প্ৰথম কথাটো হ'ল এই ৰিজাল্টৰ খবৰটো ক'ত আহিছে। নিশ্চয় আপোনালোকে গম পাই যে ইণ্ডিয়ান এক্সপ্ৰেছ বুলি এটা নিউজ পেপাৰ আছে বা নিউজ চেনেল আছে। সেই ইণ্ডিয়ান এক্সপ্ৰেছ নামৰ নিউজ পেপাৰত এটা আৰ্টিকল লিখিছিল, যিটো আৰ্টিকুলত উল্লেখ কৰিছিল ৰেলৱে গ্ৰুপ ডি ৰিজাল্ট কেতিয়া দিব বা আপোনালোকে এনচাৰ কি কেতিয়া পাব। এইটো কথা আপোনালোকক জনাই দিওঁ যে এতিয়ালৈকে অফিচিয়েল নটিফিকেশ্যন অহা নাই। যিটো অফিচিয়েল নটিফিকেশ্যন অহা নাই, বহুতে ক'ব যে এইটো এটা মিছা কথা বা এইটো এটা ফেক নিউজ। তাৰ আগতে কৈ দিওঁ যে আৰ্টিকলটো য'ত লিখিছে ইণ্ডিয়ান এক্সপ্ৰেছ নামৰ, তাত আজিলৈকে যিমান বাতৰি লিখিছে ৰেলৱে গ্ৰুপ ডিৰ ওপৰত, এতিয়াও ফেক নিউজ। এতিয়ালৈকে এটাও ফেক নিউজ লিখা নাই বা এটাও ফেক খবৰ লিখা নাই। আপোনালোকক আগতে কৈ দিলোঁ এটাই কাৰণ, যিহেতু আমাৰ অসমত বহুতো পণ্ডিত আছে, ভিডিঅ'টো চোৱাৰ লগে লগে গালি পৰা ষ্টাৰ্ট কৰি দিব, সেইবাবে কৈ দিছোঁ। প্ৰথম কথাটো হ'ল ৰেলৱে গ্ৰুপ ডি ৰিজাল্ট জানুৱাৰী প্ৰথম আৰু ছেকেণ্ড উইকত দিয়া হ'ব। আপোনালোকৰ এনচাৰ কি, অৰ্থাৎ আপোনাৰ ৰোল নম্বৰ আৰু পাছৱৰ্ডটো মাৰি দিয়াৰ লগে লগে আপোনাৰ কিমানটা এনচাৰ শুদ্ধ হৈছে সেইটো গম পাব। ফাৰ্ষ্ট উইক বা ছেকেণ্ড উইকত এইটো উল্লেখ কৰিব, কিন্তু ডেটটো এতিয়ালৈকে ফিক্স কৰি দিয়া নাই। ছেকেণ্ড উইকত যদিও দিয়ে, আপোনালোকৰ বাবে একেবাৰে ওচৰ চাপি আহিছে সময়, তাত আপোনালোকে যেতিয়া ৰোল নম্বৰ আৰু পাছৱৰ্ডটো বহাই দিব তেতিয়া আপোনালোকৰ এনচাৰ কি পাই যাব, অৰ্থাৎ আপুনি কিমানটা শুদ্ধকৈ এনচাৰ দিছে বা আপুনি কিমান নম্বৰ লাভ কৰিছে সেইটো এটা গম পাব। তাৰপিছত আহিল কাট অফ মাৰ্ক। যদি আপোনালোকে 35 বা 45 পায় এছ চি আৰু এছ টি, তেনেহ'লে ছিলেকশ্যন হোৱাৰ চান্স এটা আছে। আগতে কৈ দিওঁ কাট অফ মাৰ্কটো, যদি জেনেৰেল হয় প্ৰায় 45-50 গুচি যাব, কাৰণ জেনেৰেল কেণ্ডিডেট বহুত আছিল আৰু এছ চি এছ টিৰ কেণ্ডিডেট অলপ কম আছিল। চ' এছ চি আৰু এছ টিৰ বাবে অলপ কাট অফ মাৰ্ক কম থাকিব। এইখিনি হ'ল কাট অফ মাৰ্ক। ধৰি লৈছোঁ আপোনালোকৰ কাট অফ মাৰ্কটো গম পালে, আপুনি 45 পাই গ'ল, আপুনি ছিলেকশ্যনো হ'ল। তাৰপিছত আহিল মেইন ৰিজাল্টটো। মেইন ৰিজাল্টটো দিব জানুৱাৰী লাষ্ট উইকক বা 22ৰ পৰা 28 তাৰিখৰ ভিতৰত দিয়াৰ এটা চান্স আছে, যিহেতু এক্সপ্ৰেছখনত বা ইণ্ডিয়ান এক্সপ্ৰেছখনত উল্লেখ কৰিছে ৰিজাল্ট দিয়াৰ সময়খিনি গম পালে। অৰ্থাৎ আপোনাৰ ৰিজাল্ট কেতিয়া ওলাব প্ৰায় ছেকেণ্ড উইকতে গম পাব। তাৰে পিছত আহিল ফেব্ৰুৱাৰী মাহত। ফেব্ৰুৱাৰী মাহত আপোনালোকৰ হ'ব ফিজিকেল, অৰ্থাৎ ৰানিং বা যি যি আপোনালোকক উল্লেখ কৰিছিল সকলোখিনি হ'ব। এইখিনি হ'ল ইণ্ডিয়ান ৰিজাল্টৰ ওপৰত উল্লেখ কৰা কালিৰ বাতৰিটোত, অৰ্থাৎ ইণ্ডিয়ান এক্সপ্ৰেছত উল্লেখ কৰা ইণ্ডিয়ান ৰিজাল্টত বা ইণ্ডিয়ান ৰেলৱেৰ ৰিজাল্টৰ বিষয়ে বা গ্ৰুপ ডি ৰিজাল্টৰ বিষয়ে। চ' আজিৰ ভিতৰত এইখিনিয়ে। নিশ্চয় আপোনালোকে গম পালে ৰিজাল্ট কেতিয়া ওলাব। ৰেলৱেৰ গ্ৰুপ ডি ৰিজাল্ট ওলাব প্ৰায় জানুৱাৰী মাহৰ ভিতৰত। আপোনালোকে হয়তো বহুতে অপেক্ষা কৰি আছে, ডিচেম্বৰ মাহত বহুতে ওলাব বুলি কৈছিল কিন্তু ওলোৱা নাই বা নোলায়। এতিয়ালৈকে আৰু বেছিদিন নাই, প্ৰায় 5 দিনৰ ভিতৰত নোলায়। আজিৰ ভিতৰত এইখিনিয়ে। যদি ভিডিঅ'টো বেয়া লাগিছে ডিছলাইক কৰিব, যদি একেবাৰে বেয়া লাগিছে গালি পাৰিব, আৰু যদি ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ কৰিব নাপাহৰিব। আজিলৈ ইমানে, পুনৰ লগ পোৱাৰ আশাৰে মই জিতুমণি, জয় আই অসম।